তো বহুতে বহুত নাম কৈছিলে, কিন্তু মই মানে বেলেগৰ কপি কৰিব বিচৰা নাছিলোঁ। তো এইকাৰণে বহুত ভাবি চিন্তি ৰকেট দি দিছোঁ নামটো। সেইদিনাখন মানে পৰোতে এইবিলাক চব গ'ল, এইটো ডিছপ্লে গ'ল চাগে, এতিয়া একো কাম নকৰে। অ'কে গাইজ, গুড ইভিনিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন। তো আজি বহুত দিনৰ পিছত ভিডিঅ' বনাই আছোঁ। লাষ্ট মই যেতিয়া গুৱাহাটীৰ পৰা আহিছিলোঁ তাৰপিছৰ পৰা তেনেকৈ ভিডিঅ' বনোৱা হোৱা নাছিলে। আৰু মোৰ কি হ'ল, যোনটো লাষ্ট মানে 31 ডিচেম্বৰ, তো 31 ডিচেম্বৰ দিনাখন মানে সৰুকৈ মোৰ এটা ইঞ্চিডেণ্ট হৈ গ'ল। ইমান একো হোৱা নাই, জাষ্ট অকণমান দুখ পাইছিলোঁ হাতত, তো এতিয়া ঠিক হৈ গ'ল। লাষ্ট যোনটো ডিচেম্বৰ সিদিনাখন হৈছিলে, তো কি ক'ম আৰু, হৈ যায় কেতিয়াবা। বাকী একো নাই আৰু, মানে কি হ'ল, মই লাষ্ট দুমাহমান আগত চাগে এটা ভিডিঅ' দিছিলোঁ, দুমাহনে এমাহ মোৰ একজেক্টলি মনত নাই, দুমাহমানে হ'ল চাগে। মই মানে বাইকখনত এটা নাম দিম বুলি কৈছিলোঁ, তো মই কমেণ্ট কৰি ক'ব দিছিলোঁ মানে কি নাম থ'লে ভাল হ'ব বাইকখনৰ ওপৰত। তো বহুতে বহুত ধুনীয়া ধুনীয়া নাম কৈছিলে, কিন্তু মানে কি হ'ল, সেইকেইটা নাম মানে অলৰেডি বেলেগে দি থোৱা আছে, তো সেইকাৰণে মই তাৰ পৰা এটাও ছেলেক্ট নকৰিলোঁ। তো মই নিজে ভাবি পিনে এটা নাম দিছোঁ বাইকত, তো অলৰেডি বাইকখনত লিখি দিয়া হৈছে নামটো, তো নামটো মই আগত গৈ কিনে দেখাই আছোঁ। তো তোমালোকে গেছ কৰা কি নাম থৈছোঁ বাইকখনৰ, কিন্তু চিটিং নকৰিবা দেই, অলপ আগত গৈ কিনে কৈ আছোঁ, মানে ভালকৈ দেখুৱাই আছোঁ বাইকখনৰ নামটো। আৰু আজি কি হ'ল, ৰাতিপুৱা মানে মই ভিডিঅ' বনাবৰ কাৰণে মানে কি হ'ল, কেমেৰাটো চাৰ্জ দিব পৰা নাই। মই একচুৱেলি চাৰ্জাৰটো পাহৰি আহিলোঁ গুৱাহাটীত, মানে একচুৱেলি মোৰ গোপ্ৰো চাৰ্জাৰটো মানে মই লাষ্ট ৰাইড যোৱাতে পাহৰি আহিলোঁ। তাৰপিছত এতিয়া মানে মোৰ ফোনৰ চাৰ্জাৰ দি, ওৱান প্লাছৰ চাৰ্জাৰটো দি কিনে মানে চাৰ্জ দিওঁ গোপ্ৰোটো। তো এতিয়া মানে মই গুৱাহাটীৰ পৰা ঘৰত আহোঁতে এইটো চাৰ্জাৰটো আনিব পাহৰি গ'লোঁ। তো এতিয়া মোৰ লগত মানে টাইপ চি কেবল এটাও নাই, তো সেইকাৰণে কি হ'ল, মই গোপ্ৰোটো আজি চাৰ্জে দিব পৰা নাই। তো হ'লেও বেগত ভৰাই কিনে লৈ গৈছিলোঁ, তাৰপিছত তাতে য'ত মানে বাইকখন বনাইছোঁ তাতে চাৰ্জ দিলোঁ, কেমেৰাটো ঠিকে, তাৰপিছত মানে হেলমেটত লগাম, কিন্তু কি হ'ল, মেইন বস্তুটো নিব পাহৰি গৈছোঁ, মানে মাউণ্টটো। তো তেনেকৈ আজি ভিডিঅ' বনোৱা নহ'লে আৰু, ইমান দিন হ'ল, 3 দিনমান হ'ল ভিডিঅ' নাই দিয়া, ভিডিঅ' দিওঁ দিওঁ লাগি আছে। তো সেইকাৰণে এপাক ওলাই আহিলোঁ। এইবাৰ মানে মোৰ নিউ ইয়াৰটো ইমান ভালো ক'ব নোৱাৰি, ইমান বেয়া ক'ব নোৱাৰি, মানে নিউ ইয়াৰৰ লগত একো কিবা নাই, কিন্তু লাষ্ট ডিচেম্বৰ দিনাখন মানে মোৰ সেইটো হৈ গৈছে। মোৰতো অকণমান, মই অকণমান দুখ পাইছোঁ, একদম অকণমান কেছ নাই, কিন্তু কি হ'ল, মোৰ ফোনটো বেয়া হৈ থাকিলে আৰু প্লাছ বাইকখন অকণমান মানে দাগি হৈছে আৰু, স্ক্ৰেচ হৈছে, প্লাছ উইণ্ডশ্বিল্ডটো ভাঙিছে। তো এইটোৱে কি ক'বা আৰু, হৈ যায় কেতিয়াবা। অ'কে, তো এইখিনিতে ৰখি কিনে বাইকখন, তো এইখিনিতে ৰখি কিনে বাইকখন দেখুৱাই দিছোঁ। তো এতিয়া বাইকখন এনেকুৱা লাগি আছে, আৰু ইফালে এইটো আজি লগাইছোঁ, মানে ইউটিউবৰ নামটো ভালকৈ লিখি দিছোঁ, প্লাছ এইটো ইনষ্টাগ্ৰামৰ লগতো পংকজ ব্লগ 46, আৰু আগফালে নাম্বাৰ প্লেটটো, আগফালে মাতগাৰৰ দিলোঁ নাম্বাৰ প্লেটৰ, এইটো লিখি দিছোঁ। আৰু কি হ'ল, সিদিনাখন মানে পৰোতে এইটো অকণমান বেণ্ড হৈ গৈছে, তো সেইকাৰণে উইণ্ডশ্বিলখন মানে পূৰা ভাঙি গৈছে। তো এতিয়া মানে মই উইণ্ডশ্বিলটো লগাব নোৱাৰোঁ, ইয়াতে এই মালটো মানে অলপ মিলাব লাগিব খুলি কিনে। তো থাকক, কেইদিনমানৰ কাৰণে এনেকৈ ৰাখি দিম। তো এনেকুৱাই কেনেকুৱা লাগি আছে এইটো কমেণ্ট কৰি জনাবা। প্লাছ পিছফালে পূৰা খুলি দিছোঁ, পিছফালে খুলি দিছোঁ চব। তো কেনেকুৱা লাগি আছে এনেকুৱাই ক'বা, ছেক্সি লাগি আছে কিন্তু এনেকৈ, খালি টায়াৰটো অকণমান বেলেগ টায়াৰ থাকিলে বেছি ভাল লাগিলহেঁতেন। তো টায়াৰটো মই সোনকালে চেঞ্জ কৰি আছোঁ, এণ্ড এতিয়া কৈ আছোঁ বাইকখনত কি নাম দিছোঁ, ৰকেট। তো নামটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবা, ৰকেট। বহুতে বহুত নাম কৈছিলে, কিন্তু মই মানে বেলেগৰ কপি কৰিব বিচৰা নাছিলোঁ, তো সেইকাৰণে বহুত ভাবি চিন্তি ৰকেট দি দিছোঁ নামটো। এনেও মোৰ বাইকখন ৰকেটৰ নিচিনাই হয়, তো সেইকাৰণে ৰকেট, ৰকেট নামটো একদম পাৰ্ফেক্ট মিলি গৈছে মানে বাইকখন লগত। কমেণ্ট কৰি ক'বা নামটো কেনেকুৱা লাগিছে, ৰকেট, ছেক্সি লাগি আছে কিন্তু এতিয়া। অ'কে, তো আৰু মই কৈ আছোঁ ধূপধাৰা কিয় গৈ আছোঁ, এন গাছ মই ধূপধাৰা এইটো ভাল কৰিবলৈ গৈ আছোঁ। তো সিদিনাখন মানে পৰোতে এইবিলাক চব গ'ল, এইটো ডিছপ্লে গ'ল চাগে, এতিয়া একো কাম নকৰে, অন কৰিলে জাষ্ট, অন কৰিলে জাষ্ট এনেকুৱা হয়, মানে একো দেখি নাপায় মানে এতিয়া। তো এইটো ভাল কৰিবৰ কাৰণে গৈ আছোঁ মই ধূপধাৰা, তো চাওঁ পাৰে নে নোৱাৰে, যদি ইয়াতে নোৱাৰে তেতিয়াহ'লে গুৱাহাটী গৈ কিনে ঠিক কৰিব লাগিব।
হল মোৰটো একো লছ নহ'ল, কিন্তু সবচে বেছি মানে ক্ষতিটো মোবাইলটোৰ হ'ল, মানে ওৱান প্লাছটো গ'ল মোৰ আৰু বাইকখনৰ অকণমান হৈছে। তো অ'কে গাইছ, গৈ থাকোঁ নহ'লে সন্ধিয়া হৈ যাব আৰু, 4:30 বাজি গ'ল এতিয়া। আৰু আজি বহুতকেইটা কাম কৰিবলগীয়া আছিলে, কিন্তু কামকেইটা সব কমপ্লিট নহ'ল, আৰু প্লাছ কেমেৰাটো লৈ যোৱা নাই ন, তো সেইকাৰণে মানে কৰিব মন নগ'ল। তো অহাকালি আকৌ এবাৰ কৰিব যাব লাগিব, মানে ছিট কভাৰটো লগাব আছে, প্লাছ আৰু ৱেল চিলটো, এইটো মানে বেয়া হৈছে মোৰ ৱেল চিলটো। মই লগাইছিলোঁ কেইদিনমান আগত, এমাহমান আগত লগাইছিলোঁ, কিন্তু কি হ'ল, এইটো ডুপ্লিকেট আছিলে চাগে বস্তুটো, মই মানে একচুৱেলি বাহিৰৰ পৰা লৈছিলোঁ, তো বেয়া হৈ থাকিলে। তো সেইকাৰণে যিকোনো কাম কৰিলে বাইকৰ অৰিজিনেল শ্ব'ৰুমৰ পৰা ল'বা, তো তেতিয়াহ'লে কি হয় মানে জেনুইন, মানে জেনুইন প্ৰডাক্টবিলাক পোৱা যায়। আৰু যদি মানে বাহিৰৰ এনেকুৱা, যদি মানে এনেকুৱা বাহিৰৰ দোকানৰ পৰা লোৱা হয়, তো তাতে মেক্সিমাম বস্তু ডুপ্লিকেট থাকে। তো মই মানে লাষ্ট টাইম এইটো বাহিৰৰ পৰা লৈ কিনে বনাইছিলোঁ, তো বেয়া ঠক খালোঁ মানে। তো এমাহত বেয়া হৈ গৈছে মোৰ ৱেল চিল, তো এতিয়া আকৌ মানে ডাবল পইচা পৰি কিনে ল'ব লগা হৈছে। তো সেইকাৰণে যিকোনো কাম কৰিলে মানে কি হ'ল, মানে ৱৰ্কশ্বপৰ পৰা বস্তুবিলাক ল'লে ভাল, আৰু তেতিয়া মানে পুৰা জেনুইন মানে এইবিলাক পোৱা যায় মানে বস্তুবিলাক। তো সেইটোৱে, তো মই লৈ আহিছোঁ আজি কৃষ্ণাৰ পৰা সব বস্তুকেইটা লৈ আহিছোঁ, খালি জাষ্ট কালি লগাব লাগে। আৰু মই ভাবিছোঁ এক্সজষ্টটো লগাই দিওঁ নেকি, লগাই দিম চাগে মই কালি এক্সজষ্টটো, মানে ফুল ছিষ্টেম একৰাবিক প্লাছ ডিবি কিলাৰ। তো ডিবি কিলাৰ থাকিলে একো কেছ নাই। তো মানে এতিয়া কি হ'ল, এক্সজষ্ট লগা বাইক চলাই চলাই এতিয়া মই ষ্টকত চলাব নোৱাৰা হৈছোঁ, মানে একদম ভালেই লগা নাই, মানে মোক ছাউণ্ডটো লাগে, মানে যেনেকৈ নহওক কিয় মোক ছাউণ্ডটো লাগে মানে। তো লগাই দিম কালি মই কি কয় একৰাবিকটো। তো বহুত দিন বাইকখন ফালা নাই, অলপ ফালোঁ। তো এতিয়া কি হ'ল, উইণ্ডশ্বিল্ডখন নাই ন, তো সেইকাৰণে মানে পুৰা মানে বতাহটো আহি আছে, মুখত লাগি আছে, তো উইণ্ডটো কাটিব পৰা নাই। তো সেইকাৰণে টপ এণ্ডটো যোৱা নাই, এতিয়া 134 নে 135 গৈছে। আৰু প্লাছ মই বাইকখন ছাৰ্ভিচিং দিবলগীয়া টাইমটো হৈছে, আৰু এইটো চেঞ্চ পকেটটো আৰু টায়াৰটো, তো এইবিলাকৰ কাৰণে মানে বাইকখন পুৰা মানে আগৰ নিচিনাকৈ দৌৰা নাই এতিয়া, টপ এণ্ডটো যোৱা নাই মানে। তো সোনকালে এইকেইটা কাম কৰিব লাগিব, তাৰপিছত বাইকখন 150 ক্ৰছ কৰিব তেতিয়া, নহ'লে আগতে 150 এনেই ইজিলি উঠি গৈছিলে। তো এতিয়া কি হ'ল, চেঞ্চ পকেট মেইন কথা, চেঞ্চ পকেট, চেঞ্চ পকেটটো পুৰা ভাল থাকিব লাগে, তেতিয়াহ'লে বাইকখন মানে টপ এণ্ডটো যায়। তো সব বস্তু পাৰফেক্ট থাকিলে বাইকখন মানে পুৰা টপ এণ্ডটো যাই পায় আৰু, কিন্তু যদি কিবাকিবি অলপ প্ৰব্লেম হৈ থাকে তেতিয়াহ'লে বহুত মানে কষ্টকৈ যায় আৰু। তো এতিয়া মোৰ বহুতকেইটা বস্তু মানে বেয়া হৈ আছে, বহুতকেইটা বস্তু মানে কি মোৰ মেইন বস্তুতে বেয়া হৈ আছে, মানে চেঞ্চ পকেট। তো সেইকাৰণে বাইকখন মানে যোৱাই নাই, যাব খোজা নাই, 135 গৈছে, 140 বা 145 এনেকৈ যাব কিজানি বহুত কষ্ট কৰাৰ পিছত, কিন্তু 50 যাই নাপায় এতিয়া। তো বাইকখন সব মানে সব মজাকৈ বনোৱাৰ পিছত তাৰপিছত মই এবাৰ টপ এণ্ডটো দিম, কিমান উঠে চাব লাগিব তেতিয়া। অ'কে গাইছ, ধূপধাৰা আহি পালোঁ। তো দোকানখন এইখিনিতে আছিলে, মোবাইল ঘৰ বুলি, তো ইয়াতে এবাৰ সুধি চাওঁ, পাৰিলেতো ভাল আৰু নোৱাৰিলে আৰু উপায় নাই। অঁ এইটো মোবাইল ঘৰ, ওয়ান প্লাস 7। হ্যাঁ হ্যাঁ, এইটো কিমান মান আহিব ভাল করলে, মানে এইটো টাচ প্যাডটো ঠিকই আছে, ফোন সোন আহিলে রিসিভ করব পারো, খালি মানে দেখা নবা মানে ডিসপ্লে কি আছে না ফিঙ্গারপ্রিন্ট। হ্যাঁ তাহলে ঠিক করে কমা পারে না, মানে কমা পারে না, হয় নাকি? আচ্ছা ঠিক আছে, হবো দিয়ক,
কামটো নহ'ল ইয়াত, নাই বোলে ডিছপ্লে'খন। তো ওৱান প্লাছৰ মানে ডিছপ্লে'খন নাথাকে, মানে য'তে ত'তে নাপায় মানে সহজে। প্লাছ ইয়াতে ফিংগাৰপ্ৰিণ্টো আছে ন ডিছপ্লে'ত, তো সেইকাৰণে অকণমান প্ৰব্লেম হৈ যায়, নহ'লে নৰ্মেল হ'লে পাই যায়। তো আগত আৰু এখন দোকান আছে, চাওঁ লগৰ ল'ৰা হয় তাৰ তাত আছে নাই চাই লওঁ এবাৰ। দুদিন হ'ল মোবাইল নোহোৱাকৈ চলি আছোঁ, মানে মানে ফোন কৰিবৰ কাৰণে লৈছোঁ মাৰ পৰা, কিন্তু কি হ'ল মানে ভালকৈ মানে ইনষ্টাগ্ৰাম ফেচবুক এইফালে এইবিলাক ইউজ কৰিব পৰা নাই মানে, আৰু সেইকাৰণে মই ভিডিঅ' আপলোড দিব পৰা নাই, মেইন কথাটো সেইটোৱে। তো ইয়াতে সুধি চাওঁ, পালেতো ভাল কথা, আৰু নাপালে আৰু উপায় নাই। কি কয় ওৱান প্লাছ ছেভেনৰ ডিছপ্লে হ'ব? কাম চলিলে হ'ল, কাম চলিলে মানে ফোন চোন আহিলে চব শুনা পায়, ৰিচিভ ৰিচিভ কৰিব পাৰোঁ আৰু কি না। কালি জাষ্ট দেখা নাপাওঁ, কালি গুৱাহাটী গৈ আছা, এনে কিমানমান হ'ব যদি মানে খালি অরিজিনাল 12,000? এ বেয়া সোনা লাগি গেছে, 12,000 মান হব ন? আচ্ছা আচ্ছা, এটা সব ডিসপ্লে খানে আহিব মানে টাচ প্যাড লগত? আচ্ছা আচ্ছা, এ খালি উপরো খান চেঞ্জ করব নোয়ারে না? কৃষ্ণ নাই নেকি তাতে আছে নেকি? মই লাগিলে ইয়াক ফোন কৰি কেনে ক'ম, ইয়াতো নাপালোঁ। ঐ বা, ঐ মোৰ ডিছপ্লে'খন গৈছেৰে এদিনা চাত, মোবাইলতে দেখা পাইছোঁ। তো কামটো নহ'ল, তো ক'তো নাই ওৱান প্লাছৰ ডিছপ্লে। তো কালি গুৱাহাটী গৈ কিনে চাম বুলি কৈছে, যদি পায় তেতিয়াহ'লে লৈ আহিম বুলি কৈছে, তো চাই লওঁ, নহ'লে আৰু গুৱাহাটী গৈ কিনে লগাব লাগিব। দাম শুনি মাথা বেয়া হৈ গৈছে মোৰ, এইটো ডিছপ্লে'খন বোলে 12,000 টকা, বেয়া চোনা লাগি গ'ল বে মোৰ দেই, 12,000 টকা দি ডিছপ্লে' লগালে কেলা চোনা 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 বম চোনা লাগি গ'লচোন মোৰ। মই 28 আইছোঁ, 28 আইছিলোঁ, ক'ত যোৱা হা? এই ডিগি ক'ত, কোন কোন আছে দে, অকল ই আছে? অঁ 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 অঁ, দে খবৰ চবৰ ভাল, দে দে যা। অ'কে গাইছ, কামটোতো নহ'লে, তো এতিয়া ঘৰ যাওঁ আৰু, ৰাতি হৈ গ'ল। তো এইটো ভিডিঅ' ইয়াতে এণ্ড কৰি দিছোঁ, আজিলৈ বাই বাই, আৰু নেক্সট ভিডিঅ'ত লগ পাইছোঁ গাইছ, বাই বাই। তো সোণাটো লাগিলে, 12,000 সোণা লাগিলে এতিয়া।